নমস্কার প্ৰিয় দৰ্শক, আপোনালোক আটাইকে অসমীয়া নৱবৰ্ষৰ অযুত শুভকামনা জ্ঞাপন কৰি আৰম্ভ কৰিছোঁ আজিৰ বিশেষ ভিডিঅ'টি। আজি এই ভিডিঅ'টিত প্ৰতিটো ৰাশিৰে প্ৰতিগৰাকী ব্যক্তিৰে এই নৱবৰ্ষটিত কেনেকুৱা হ'ব কৰ্মস্থান, কেনেকুৱা হ'ব চাকৰি বা ব্যৱসায়ৰ সূত্ৰবোৰ। আপোনালোকে এই ভিডিঅ'টিত আপোনালোকৰ এই বৰ্ষটিত কোনো চাকৰি প্ৰাপ্তি হ'ব পাৰে বা নোৱাৰে, বা আপুনি কৰি থকা কামত আপোনাৰ পদোন্নতি বা আপোনাৰ কেনেকুৱা লাভ লোকচান হ'ব, এই সকলোবোৰ সামৰি অসমীয়া পঞ্জিকা অনুসৰি এই কথাখিনি মই আপোনালোকক জনাবলৈ ওলাইছোঁ। তেন্তে বলক বিলম্ব নকৰি আৰম্ভ কৰোঁ এটা এটাকৈ প্ৰতিটো ৰাশিৰ বিষয়ে। প্ৰথমতে ক'বলৈ ওলাইছোঁ মেষ ৰাশি। মেষ ৰাশিৰ ব্যক্তিৰ কৰ্মপতি শনি। এই বছৰ শনি একাদশত অৱস্থান কৰাত মেষ ৰাশিৰ জাতক জাতিকাৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। শনিৰ শুভ প্ৰভাৱত চতুৰ্থ শ্ৰেণীৰ কৰ্ম, শ্ৰম বিভাগ, নাপিত, থোবা, কমাৰ প্ৰভৃতি বিভাগত কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। গোটেই বছৰ জুৰি মেষ ৰাশিৰ ব্যক্তিৰ একাদশত থকাত কৰ্মস্থানত পদোন্নতি, অপ্ৰত্যাশিত অৰ্থলাভ আদিয়ে মনত আনন্দ দিব। 15 জেঠৰ পৰা মেষ ৰাশিৰ জাতক জাতিকাৰ উচ্চ পদস্থ বিষয়া, ঋণ বিভাগৰ কৰ্মচাৰী আদিত কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। 13 কাতিৰ পৰা মেষ ৰাশিৰ জাতক জাতিকাৰ কৰ্মস্থান শুভ বুলি ক'ব নোৱাৰি। বিভিন্ন কাৰণবশতঃ নতুন কৰ্মপ্ৰাপ্তিত বাধা আহিব। অন্যহাতে মেষ ৰাশিৰ যুৱক যুৱতীৰ কৰ্মপ্ৰাপ্তিত বাধা আহিব পাৰে। 1 মাঘৰ পৰা মেষ ৰাশিৰ জাতক ব্যক্তিৰ কৰ্মস্থান শুভ হ'ব। নতুন কৰ্মপ্ৰাপ্তিয়ে গাৰ্হস্থ্য সুখ আৰু গৃহত আনন্দমুখৰ পৰিৱেশ আনিব। মেষ ৰাশিৰ ব্যক্তিৰ নতুন কৰ্মপ্ৰাপ্তিয়ে অপ্ৰত্যাশিত অৰ্থলাভে মনলৈ আনন্দৰ পৰিৱেশ আনিব আৰু পৰিয়ালৰ সুখ শান্তি বৃদ্ধি পাব। এতিয়া ক'বলৈ ওলাইছোঁ বৃষ ৰাশিৰ বিষয়ে। বৃষ ৰাশিৰ ব্যক্তিৰ বাবে কৰ্মপতি গ্ৰহটো হৈছে শনি। এই বছৰ বৃষ ৰাশিৰ ব্যক্তিৰ কৰ্মস্থানত শনি স্বগৃহত থকাত শুভ নহ'ব। বৃষ ৰাশিৰ যুৱক যুৱতীৰ কৰ্মত বিলম্ব, কৰ্মস্থানত হতাশা, কৰ্মত অৱহেলা, কৰ্মস্থানত অপমান আদি অশুভ প্ৰভাৱ পেলাব। বৃষ ৰাশিৰ ব্যক্তিৰ পিতৃৰ ৰোগৰ হেতু বহুতো সময় আৰু অৰ্থৰ ক্ষতি হ'ব। বৃষ ৰাশিৰ ব্যক্তিৰ ঋণৰ অতিৰিক্ত বোজা আহিব। চৰকাৰে প্ৰদান কৰা বিভিন্ন উন্নয়নমূলক আঁচনি আৰু জনসাধাৰণক প্ৰদান কৰা ৰাজসাহাৰ্য গ্ৰহণ কৰাৰ ক্ষেত্ৰত বৃষ ৰাশিৰ ব্যক্তিৰ বিলম্ব বা নাকচ হোৱাৰ সম্ভাৱনা প্ৰবল হ'ব। কিন্তু 1 আহিনৰ পৰা বৃষ ৰাশিৰ ব্যক্তিৰ কৰ্মস্থান শুভ হ'ব। নিবনুৱা যুৱক যুৱতীৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা পোৱা যায়। 10 পুহৰ পৰা বৃষ ৰাশিৰ যুৱক যুৱতীৰ কৰ্মস্থান অশুভকাৰক হ'ব। 15 মাঘৰ পৰা বৃষ ৰাশিৰ ব্যক্তিৰ কৰ্মপ্ৰাপ্তি হোৱা দেখা পোৱা যায়। নিবনুৱাসকলৰ কৰ্মপ্ৰাপ্তিৰ প্ৰবল সম্ভাৱনা আছে আৰু বছৰৰ বাকীখিনি সময় শুভ। এতিয়া ক'বলৈ ওলাইছোঁ মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক ব্যক্তিৰ কৰ্মপতি বৃহস্পতি। বৰ্ষাৰম্ভকালত আপোনাৰ কৰ্মপ্ৰতি গ্ৰহ বৃহস্পতি কৰ্মস্থানত থকাত শিক্ষা বিভাগ, ৰাজনৈতিক বিভাগ, আইন আদালত, ৰাজ্যিক বিভাগ, ট্ৰেজাৰী, অনুদান আয়োগ আদিত প্ৰচুৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। কৰ্মপ্ৰতি বৃহস্পতি 3 বহাগৰ পৰা মিথুন ৰাশিৰ একাদশত অৱস্থান কৰাত কৰ্মস্থান অধিক শুভকাৰক দেখা যায়। বৃহস্পতিৰ শুভকাৰকতাত ওকালতি, মুদ্ৰণ পাঠৰ, মনোহাৰী দ্ৰব্য, আয়কৰ বিভাগ, পৰিসংখ্যা বিভাগ, ৰেচন বিভাগ, বাগান আদি বিভাগত মিথুন ৰাশিৰ ব্যক্তিৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা পোৱা যায়। গোটেই বছৰটো মিথুন ৰাশিৰ জাতক জাতিকা কৰ্মস্থান তথা চাকৰিৰ ক্ষেত্ৰত প্ৰতিফল বছৰ বুলিব পাৰি। এতিয়া আহিছোঁ কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাৰ কৰ্মপ্ৰতি গ্ৰহ হ'ল মংগল। বৰ্ষাৰম্ভকালত মংগল দ্বাদশত থকাত অন্যহাতে কৰ্মস্থানত ৰবি টুংগি থকাত কৰ্কট ৰাশিৰ কৰ্মস্থান শুভ বুলি ক'ব পাৰি। মংগলৰ শুভকাৰকতাত শিক্ষা বিভাগ, চিকিৎসা সচিবালয়, গৃহ মন্ত্ৰালয়, আদালত, পুলিচ বিভাগত আদিত নতুন কৰ্মপ্ৰাপ্তিৰ যোগ দেখা পোৱা যায়। 26 বহাগৰ পৰা মংগলৰ অশুভ প্ৰভাৱত কৰ্মস্থানত অলপ অশুভ প্ৰভাৱ চলিব। 14 আহাৰৰ পৰা কৰ্কট ৰাশিৰ জাতক জাতিকাৰ নতুনকৈ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা পোৱা যায়। বিশেষকৈ আৰ্মি, নৌবাহিনী, পুলিচ,
ড্রাইভার আদি কর্মপ্রাপ্তি যোগ দেখা পোৱা যায়। 22 মাঘৰ পৰা মঙ্গলৰ অশুভ প্ৰভাৱত কৰ্মস্থান তথা চাকৰিত বেয়া প্ৰভাৱ পৰিব। 200ৰ পৰা কৰ্কট ৰাশিৰ কৰ্মস্থান অধিক শুভ হ'ব। এতিয়া আহিছোঁ সিংহ ৰাশি। সিংহ ৰাশিৰ ব্যক্তিসকলৰ বাবে কৰ্মপতি গ্ৰহটো হ'ল শুক্ৰ। এই বছৰ সিংহ ৰাশিৰ ব্যক্তিসকলৰ কৰ্মপতি শুক্ৰ কৰ্মস্থানত থকাত অভিনেতা অভিনেত্ৰী, কলা কুশলী, চিত্ৰকৰ, চিনেমা প্ৰযোজক, ইঞ্জিনিয়াৰ, কাৰিকৰী শিক্ষা বিষয়া আদিয়ে বৰ্ষাৰম্ভ কালত হতাশাত ভুগিব তথা অপমানজনক পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে। এই সময়ছোৱাত উচ্চ পদস্থ বিষয়াৰ পৰা লাঞ্ছিত অপমানিত হোৱাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা যায়। 3 বহাগৰ পৰা সিংহ ৰাশিৰ ভাগ্যস্থানত বৃহস্পতি অৱস্থান কৰাত জনপ্ৰিয়তা, কৰ্মত উন্নতি, সমাজৰ পৰা স্বীকৃতি লাভ, দানশীলতা আদিয়ে মনলৈ শান্তি আনিব। 15 জেঠৰ পৰা কৰ্মস্থান অতি শুভ হ'ব আৰু সিংহ ৰাশিৰ ব্যক্তিয়ে কৰ্মস্থানত সন্মান লাভ কৰিব। এই সময়ছোৱাত নিবনুৱাসকলৰ নতুন কৰ্মৰ সন্ধান লাভ কৰিব। 13 আহিনৰ পৰা কৰ্মপতি শুভ কাৰকতাত চিকিৎসা বিভাগ, পশুপালন, সোণৰূপৰ ব্যৱসায়, পশুৰ খাদ্য শস্য আদি বিভাগত যথেষ্ট সংখ্যক সিংহ ৰাশিৰ নিবনুৱা যুৱক যুৱতীৰ কৰ্মপ্ৰাপ্তি ঘটিব। এতিয়া আহিছোঁ কন্যা ৰাশিৰ বিষয়ে। কন্যা ৰাশিৰ ব্যক্তিসকলৰ বৰ্ষাৰম্ভ কালত কৰ্মপতি বুধ, মেষ ৰাশিত ৰাহু আৰু ৰবি যুক্ত হৈ থকাত শুভ ফলদায়ক হ'ব। অন্যহাতে কৰ্মস্থানত মংগল থকাত খনিজ দ্ৰব্য, কল কাৰখানা, ৰসায়নৰ সামগ্ৰী, মাটি, খাদ্য শস্য, কৃষিজাত সামগ্ৰী আদিৰ জৰিয়তে প্ৰভূত পৰিমাণে অৰ্থৱান হ'ব পাৰিব। 15 বহাগত শুক্ৰ মিথুন ৰাশিলৈ যোৱাত কন্যা ৰাশিৰ ব্যক্তিসকল অধিক লাভান্বিত হ'ব। শিক্ষা, কাৰিকৰী, কেৰাণী মণ্ডল, স্বাস্থ্য বিভাগ, প্ৰতিৰক্ষা বিভাগ, খেল ধেমালি, অগ্নি নিৰ্বাপক আদি বিভাগত কন্যা ৰাশিৰ যুৱক যুৱতীৰ নতুনকৈ কৰ্মপ্ৰাপ্তি যোগ দেখা পোৱা যায়। 13 আহিনৰ পৰা কন্যা ৰাশিৰ ব্যক্তিসকলৰ কৰ্মস্থান অশুভ। গৃহৰক্ষী, অগ্নি নিৰ্বাপক, বন আদিত কৰ্মৰত ব্যক্তিসকলৰ কষ্টৰ সময়। 10 আঘোণৰ পৰা কন্যা ৰাশিৰ ব্যক্তিসকলৰ কৰ্মস্থান অধিক শুভ হ'ব। নতুন নতুন ব্যৱসায় প্ৰতিষ্ঠান, নতুন নতুন বিভিন্ন কোম্পানী, কৃষি ফাৰ্ম, ব্ৰইলাৰ ফাৰ্ম, ছাগলী পালন আদিত কৰ্মৰত হৈ অধিক লাভান্বিত হ'ব পাৰিব। 1 মাঘৰ পৰা কন্যা ৰাশিৰ ব্যক্তিসকলৰ কৰ্মস্থান অলপ অশুভ হ'ব। কৰ্মস্থানত মনৰ সন্তুষ্টি নাহিব আৰু ওপৰৱালাৰ পৰা অহা নিৰ্দেশ পালন কৰাত ব্যৰ্থ হ'ব। কৰ্মস্থানত সৰু সুৰা মনোমালিন্য হ'ব পাৰে। 22 মাঘৰ পৰা কন্যা ৰাশিৰ ব্যক্তিসকলৰ কৰ্মস্থান অধিক শুভ হ'ব আৰু আনন্দমনে নিজৰ নিজৰ কৰ্মস্থানত কাম কৰাৰ লগতে যুৱক যুৱতীসকলে নতুনকৈ কৰ্ম তথা চাকৰি লাভ কৰিব। এতিয়া আহিছোঁ তুলাৰাশি। তুলাৰাশিৰ চেতক ব্যক্তিসকলৰ বৰ্ষাৰম্ভ কালত অতি শুভ সময়। কৰ্মপতি চন্দ্ৰ চতুৰ্থত থকাত তুলাৰাশিৰ ব্যক্তিৰ বাবে অতি শুভ যোগ পৰিলক্ষিত হোৱা দেখা পোৱা যায়। ইয়াৰ উপৰিও চন্দ্ৰৰ প্ৰভাৱত নিজৰ কৰ্মক্ষেত্ৰত পদোন্নতি, মৰ্যাদা বৃদ্ধি, ন্যায়প্ৰাপ্তি, ঊৰ্ধ্বতন মহলৰ পৰা, সমাদৰ, সহকৰ্মীৰ পৰা আশা অনুৰূপ সহৃদয়তা লাভ কৰিব পাৰিব। শিক্ষা, চিকিৎসা, কাৰিকৰী, আৰক্ষী, প্ৰতিৰক্ষা, কৃষি, আইন, আদালত, সচিবালয়, সমাজ কল্যাণ, জনসংযোগ আদিত তুলাৰাশি ব্যক্তিসকলৰ কৰ্মপ্ৰাপ্তি যোগ দেখা যায়। জুলাই মাহত তুলাৰাশি ব্যক্তিসকলৰ কৰ্মস্থান অতি শুভ। চৰকাৰী, বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানত কৰ্মৰত ব্যক্তিসকলে কৰ্মৰ বাবে আনৰ সমাদৰ বুটলিবলৈ সমৰ্থবান হ'ব পাৰিব। আহিন মাহত কৰ্মস্থানত অলপ বিঘিনি আহিব পাৰে যদিও 29 কাতিৰ পৰা হ'ব কৰ্মস্থান অতি শুভ। এই সময়ছোৱা তুলাৰাশি নিবনুৱা যুৱক যুৱতীৰ শুভ সময় আহিব। তেওঁলোকে চেষ্টা অব্যাহত ৰাখিলে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত নতুন কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। 5 পুহৰ পৰা শুক্ৰৰ শুভ দৃষ্টিত কাৰিকৰী শিক্ষা, চিকিৎসা বিভাগত নতুনকৈ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়। এতিয়া আহিছোঁ বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ কৰ্মপতি গ্ৰহটো হ'ল ৰবি। বছৰৰ আৰম্ভণিতে বহাগ মাহত ৰবি ষষ্ঠ স্থানত থকাত আপোনাৰ অতি শুভ। কৰ্মস্থানত উন্নতি, উচ্চ পদস্থ বিষয়াৰ পৰা সঁহাৰি, পদোন্নতি আদি শুভ। বৃশ্চিক ৰাশিৰ নিবনুৱা যুৱক যুৱতীৰ নতুন কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়।
সরকারি কার্যালয়ত সহকারী বিষয়া ঋণ বিষয়া ব্যাংক আদিত কর্মপ্রাপ্তির যোগ দেখা যায়। জন্ম সময়ত রবি শুভ ভাবত থাকিলে অভিনেতা অভিনেত্রী হোটেল ব্যবসায় রেল বিভাগ ডাক্তার বিভাগ গড় কাপ্তানি বিভাগ আদিত কর্মপ্রাপ্তির যোগ আছে। এই বছর বৃশ্চিক রাশির ব্যক্তির কর্মস্থান অধিক উন্নত আর নতুন নতুন ঠাইত কর্মপ্রাপ্তির যোগ দেখা পাওয়া যায়। এতিয়া আহিছো ধনুরাশি। ধনুরাশির ব্যক্তির কর্মপতি বুধ বর্ষারম্ভ কালত পঞ্চমত রবিযুক্ত হয়ে থাকাত আপনার কর্মস্থান শুভ। ধনুরাশির ব্যক্তি সকলে নিউজ চ্যানেল বাতরি কাকত রেলওয়ে পরিবহন আরক্ষী বিভাগ অভিনেতা লেখক চিত্রশিল্পী কিতাব ব্যবসায় বাতরি ব্যবসায় হোটেল ব্যবসায় ফাস্টফুড আদি ব্যবসায়ের জড়িয়ে নিজ কর্মজীবন অব্যাহত রাখি সুকলমে পরিয়াল পোহপালন দিব পারিব। 30 শাওণত মঙ্গল কর্মস্থানত অবস্থান করাত ধননাশ কর্মপ্রাপ্তিত বাধা ব্যবসায়ত লোকসান আদি ধনুরাশির ব্যক্তি সকলের কর্মস্থানত অশুভ প্রভাব পড়িব। 13 কাতিরপরা শুক্র গ্রহর শুভ প্রভাবত কর্মক্ষেত্রত সুনাম যশস্যা পদোন্নতি কর্মপ্রাপ্তি ব্যবসায়িক উন্নতি আদি যোগ দেখা পাওয়া যায়। 22 মাঘরপরা শিক্ষা সংস্কৃতি জনসংযোগ প্রশাসন সচিবালয় মন্ত্রণালয় গৃহরক্ষী আদি বিভাগের কর্মরত ধনুরাশির জাতক ব্যক্তির শুভপ্রদ। 20 ফাগুনেরপরা অশুভ। এতিয়া আহিছো মকর রাশি। মকর রাশির ব্যক্তির বাবে কর্মপতি হল শুক্র। পঞ্চম স্থানত স্বগৃহ বছরের আরম্ভণিতে থাকি মকর রাশির ব্যক্তির বাবে কর্মস্থান আনন্দময় করে তুলিছে। শুক্রর শুভকারকতাত মকর রাশির ব্যক্তির মিঠাই ব্যবসায় শিল্পকলা বিজ্ঞান প্রযুক্তিবিদ্যা ইঞ্জিনিয়ারিং PWD চিত্রকার নতুন আবিষ্কার ফটোগ্রাফার চারুকার্য মিউনিসিপাল চিড়িয়াখানা আদি কর্মপ্রাপ্তির যোগ দেখা যায়। মকর রাশির যুবক যুবতীর বাবে কারিকরী শিক্ষা প্রতিষ্ঠান কর্মপ্রাপ্তির অধিক সম্ভাবনাপূর্ণ সময়। 13 জ্যৈষ্ঠপরা মকর রাশির ব্যক্তির বাবে কর্মস্থান তথা চাকরির ক্ষেত্রে অতি শুভ সময়। নতুন নতুন স্থানত কর্মপ্রাপ্তির যোগ দেখা যায়। 13 আঘিনেরপরা মকর রাশির ব্যক্তির বাবে কর্মস্থান অশুভ হব। 10 আঘোণেরপরা কর্মস্থান মকর রাশির ব্যক্তির বাবে শুভ ফলদায়ক। এতিয়া আহিছো কুম্ভ রাশি। কুম্ভ রাশির জাতক ব্যক্তি সকলের কর্মপতি হল মঙ্গল। বছরের আরম্ভণিতে মঙ্গল পঞ্চম স্থানত অবস্থান করাত কুম্ভ রাশির ব্যক্তি সকলের বাবে মঙ্গলজনক নহব। তেওঁলোকৰ কর্মক্ষেত্র জটিলতা আহিব পারে। উচ্চ পদস্থ বিষয়ার লগত মনোমালিন্য কর্মস্থানত পরিবর্তন আদি অশুভ কারকতাত আহিব পারে। 26 বহাগৰপৰা কুম্ভ রাশির ব্যক্তি সকলের কর্মস্থান শুভ হব। এই সময়সাত কুম্ভ রাশির জাতক জাতিকায় কল কারখানা বিভিন্ন ব্যবসায় প্রতিষ্ঠান কয়লা বালিশিলর ব্যবসায় থিয়েটার আদি ব্যবসায়ত কর্মপ্রাপ্তির যোগ দেখা যায়। ইয়ার উপরও মঙ্গলের সুপ্রভাবত দেশের প্রতিরক্ষা বিভাগ চিকিৎসা বিভাগের বিভিন্ন পদবী নতুনক কর্মপ্রাপ্তির যোগ দেখা যায়। 14 আহারেরপরা কুম্ভ রাশির ব্যক্তি সকলের অশুভ প্রভাব আসব। 29 কাতিরপরা কুম্ভ রাশির জাতক জাতিকার কর্মস্থান অধিক শুভ হব। মঙ্গলের শুভ প্রভাতে রাজহ বিভাগ জমিদারি কাঠর ব্যবসায় খাদ্য শস্যর ব্যবসায় কৃষিজাত সামগ্রীর ব্যবসায় আদিত কর্মপ্রাপ্তির যোগ দেখা যায়। এই সময়সাত কুম্ভ রাশির ব্যক্তি সকলে কর্মস্থানত অধিক সন্মান বুটলিবলে সমর্থবান হব। ইয়ার উপরও কর্মস্থানত উচ্চ পদস্থ শুভস্থান কর্মপ্রাপ্তি ঘটিব। সদশেষত মীন রাশির বিষয়ে কবলে ওলাইছো। মীন রাশির ব্যক্তির বাবে কর্মপতি গ্রহটো হল বৃহস্পতি। বর্ষারম্ভ কালত বৃহস্পতির প্রভাব মীন রাশির অশুভ যদিও 3 বহাগত বৃহস্পতি ধনস্থানলৈ সঞ্চার হওয়াত জাতক ব্যক্তির বাবে কর্মস্থান তথা চাকরির দিকটো অতি শুভ ফলদায়ক হয়েছে। শিক্ষক অধ্যাপক ব্যাংক বিষয়া ট্রেজারী আয়কর বীমা কোম্পানি কেরানী মণ্ডল কৃষি বিভাগত মীন রাশির জাতক জাতিকার কর্মপ্রাপ্তির যোগ দেখা পাওয়া যায়। বৃহস্পতির শুভকারকতাত চাকরির দিকটো অতি শুভ হব। নিবনুয়া যুবক যুবতীর কর্মপ্রাপ্তির যোগ দেখা যায়। নিবনুয়া যুবক যুবতীয়ে সরকারের রাজসাহায্য লাভ করে নতুন নতুন ব্যবসায় কৃষি ফার্ম ক্ষুদ্র উদ্যোগ আদি স্থাপন করাত অতি শুভ সময়। ধনস্থানত বৃহস্পতি অবস্থানের হেতু ব্যবসায় বাণিজ্য কর্মস্থান আদিত শুভফল লাভ করে কর্মোন্নতি ঘটিব। 23 আঘোণেরপরা কর্মস্থান অশুভ হব। 15 পুহৰপরা মীন রাশির ব্যক্তির কর্মস্থান অতি শুভ হব। প্রিয় দর্শক, এয়াই আসলে এই নতুন বর্ষটির প্রতিটি রাশিরে প্রতিগী ব্যক্তির কর্মস্থান তথা চাকরির বিষয়ে সম্পূর্ণ ভিডিওটি
পূর্ণাঙ্গ অসমীয়া পঞ্জিকার উপর ভিত্তি করে বানানো হয়েছে। ভিডিওটি যদি ভাল লাগিলে আর কিবাও যদি ইনফরমেটিভ যেন লাগিল প্লিজ ভিডিওটি লাইক আর শেয়ার করব। আকো এই চ্যানেলত যদি নতুনক আসছে এনেক বিভিন্ন ধরনের ইনফরমেটিভ ভিডিওর মোর চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব। ধন্যবাদ। ওম নম শিবায়।